কেৱল অসমীয়া ভাষা প্ৰয়োগ বাধ্যতামূলকেই নহয় থলুৱা আশী শতাংশ নিযুক্তিকে ধৰি বিভিন্ন দাবীৰ প্ৰসংগত এতিয়া এনেদৰে সজাগ হৈছে থলগিৰি সুৰক্ষা সমিতি শোণিতপুৰ আৰু দেখা গৈছে শেহতীয়াকৈ উজনিৰ পিছত ৰাইজৰ বিভিন্ন প্ৰান্তত এতিয়া থলগিৰি প্ৰসংগ উত্থাপিত হৈছে আৰু তেনে সময়তে শোণিতপুৰ জিলাৰ কুইত আৰু অধিক বিভিন্ন জাতীয় দল সংগঠন ছাত্ৰ সংগঠনৰ নেতৃত্ব বিন্দৰ উপস্থিতিত গঠন হোৱা যি থলগিৰি সুৰক্ষা সমিতি সেই সেই থলগিৰি সুৰক্ষা সমিতিয়ে ইতিমধ্যে শোণিতপুৰ জিলা আয়ুক্তক তেওঁলোকৰ বিভিন্ন দাবী সম্বলিত এক স্মাৰক পত্ৰ প্ৰদান কৰিছে আৰু এই মুহূৰ্তত থলগিৰি সুৰক্ষা সমিতিয়ে জড়িত বিষয়ববী আছে মই তেওঁলোকৰ পৰা কথা পাতি মই পোনতে আহিছোঁ আপোনাৰ কাষলৈ বহুকেইটা দাবী আপোনালোকে লৈ উপায়ুক্তৰ কাষ চাপিছে যোৱা চৌব্বিছ আঠ দুহেজাৰ চৌব্বিছ তাৰিখে তেজপুৰ সাহিত্য সভা ভৱনত তেজপুৰৰ বিছটাতকৈ অধিক জাতীয় দল সংগঠন তেজপুৰ সচেতন ৰাইজ একত্ৰিত কৰি অসমৰ বিভিন্ন সমস্যাৰাজিৰ ওপৰত যেনেদৰে আমাৰ থলগিৰিৰ ওপৰত বৈৰাগত বিদেশীয়ে মাটি ক্ৰয়কে আদি কৰি বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি কৰিছে আমাৰ সাংস্কৃতিকেই হওক সামাজিক ক্ষেত্ৰখনতে হওক যিকোনো অসমীয়া ভাষা তেওঁলোকক ব্যৱহাৰ নকৰে এনেকৈ বিভিন্ন ছটা দাবীৰ ওপৰত আমাৰ সেই সভাখনত আলোচনা হয় আৰু ছটা প্ৰস্তাৱ গ্ৰহণ কৰা হয় আৰু সেই প্ৰস্তাৱকেইটা আজি আয়ুক্ত মহতয় আয়ুক্ত মহোদয়ক কাৰ্যকৰণৰ কাৰণে আজি এখন আমি স্মাৰ্ক পত্ৰ প্ৰদান কৰি আহিছোঁ হয় নিশ্চিতভাৱে কেইবাটাও দল সংগঠনৰ প্ৰতিনিধি আছে অসম জাতীয়তাবাদী যুৱ সন্মিলনৰ ৰাজ্যিক সভাপতি আছে ৰাজীৱ দাস আপোনাৰ ওচৰলৈ আহিছোঁ চাওক আমি তেজপুৰত আজি বহু বছৰ ধৰি আমাৰ যি দাবী আছিলে এই দাবীসমূহ আমি গণতান্ত্ৰিকভাৱে আমাৰ প্ৰতিজন উপায়ুক্ত মহোদয়ক আমি দাবী জনাই আহিছোঁ তেজপুৰত বিভিন্ন দাবী আছে যেনেকৈ আমাৰ ভাষাৰ ক্ষেত্ৰত কৃত্ৰিম নলাৰ ক্ষেত্ৰত থলুৱাসকলক যিধৰণে বঞ্চিত কৰিছে এই তেখেতসকলৰ প্ৰতি আমি বিভিন্ন আমি দাবী জনাই আহিছোঁ কিন্তু এইবাৰ আমি থলগিৰি মঞ্চ আমি গঠন কৰিছোঁ থলগিৰি যি আমাৰ অসমীয়া থলগিৰিসকলৰ যি সুৰক্ষা এই সুৰক্ষাৰ কাৰণে আজি আমি উপায়ুক্ত মহোদয়ৰ কাষলৈ গৈছিলোঁ উপায়ুক্ত মহোদয়ে আমাক আশ্বাস দিছে যে আপোনালোকে যিধৰণে আজি দাবী সন্মিলিত আমাক মানে প্ৰদান কৰিছে আমি আখৰে আখৰেখিনি পালন কৰিম আৰু লগতে আমি সদৌ অসম জাতীয়তাবাদী যুৱ সন্মিলন আৰু লগতে সুৰক্ষা থলগিৰি সুৰক্ষাৰ যি আমাৰ দাবী অসমীয়া ভাষাটো বিশেষকৈ যি ধৰণে অৱজ্ঞা কৰা হৈছে তেজপুৰত এই অসমীয়া ভাষাটো এইবাৰ যদি প্ৰয়োগ নকৰে ব্যৱসায়ীসকলে আমি উপায়ুক্ত মহোদয় আজিৰ পৰা দহ দিনৰ পিছত আমি তেখেতসকলৰ দোকানে দোকানে গৈ আমি সকীয়াই আহিম আৰু ভাষাটো প্ৰয়োগ কৰিবই লাগিব ভাষা প্ৰয়োগৰ ক্ষেত্ৰত বাধ্যতামূলক কৰা হৈছে যিহেতু আমাৰ লগত আছে অসম সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক প্ৰধান আছে যাদৱ কুমাৰ যিহেতু আপুনি অসমীয়া সাহিত্য সভাৰ লগত জড়িত আছিলে এতিয়াও জড়িত হৈ আছে ভাষা প্ৰয়োগৰ ক্ষেত্ৰত এটা মূল দাবী দাবী আছে আপোনালোকৰ এই ক্ষেত্ৰত কি কৰিব অঁ প্ৰথমতে মই এই সাক্ষাৎকাৰৰ জৰিয়তে সমূহ ৰাইজলৈ মোৰ সাধু ভাষণ জ্ঞাপন কৰিছোঁ আজি মই প্ৰতিনিধিত্ব কৰিছোঁ থলগিৰি সুৰক্ষা মঞ্চ শোণিতপুৰৰ পৰা আমাৰ ছয়দফীয়া যি দাবী এই ছয়দফীয়া দাবী ইতিমধ্যে উদ্যোক্তাসকলে কৈছে যে যোৱা চৌব্বিছ আগষ্টত ৰাজহুৱা সভাৰ প্ৰস্তাৱমৰ্মে আমাৰ আহ্বায়ক মণ্ডলীয়ে ইতিমধ্যে প্ৰস্তুত কৰি আজি আমাৰ শোণিতপুৰ জিলাৰ আয়ুক্ত মহোদয়ক ইতিমধ্যে তেখেতক দাখিল কৰিছে আৰু তেখেতে এসপ্তাহৰ ভিতৰত এই কামখিনি কৰিম বুলি আমাক আশ্বাস দিছে আৰু আমি সমান্তৰালভাৱে সকলো ৰাইজৰ জ্ঞাতাৰ্থে জনাওঁ যে আমি যি ছয়দফীয়া দাবী ইতিমধ্যে প্ৰস্তুত কৰি আমাৰ মাননীয় আয়ুক্ত মহোদয়ক আমি দাখিল কৰিলোঁ এই ক্ষেত্ৰত সকলোৱে সজাগ হ'ব লাগে আৰু অচিৰে আমি এখন সভাও অনুষ্ঠিত কৰিম আজিৰ আমাৰ মূল দাবী নিশ্চিতভাৱে বহুকেইটা দাবী আছে আমি তাৰ ভিতৰত মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ বিশেষকৈ ভূমি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰতো এক গুৰুত্বপূৰ্ণ আপোনালোকে প্ৰস্তাৱ গ্ৰহণ কৰিছে মানে বহিৰাগতসকলে যে আমাৰ থলুৱা থলকিসকলৰ ভূমি কৃষিভূমি ক্ৰয় কৰি যি দালি কৰিছে এই দালালি বন্ধ কৰিব দাবী জনাইছোঁ বিশেষকৈ জলাশয়বিলাকসমূহ পুতি পেলাই যি তেওঁলোকে অট্টালি খাইছে এই ক্ষেত্ৰত সম্পূৰ্ণ বাধা আৰোপ কৰিবলৈ আমি উপায়ুক্ত মহোক দাবী জনাইছোঁ আৰু বিশেষকৈ আমি অসমীয়া ভাষাটো যে নাম ফলকত বাধ্যতামূলক কৰিব লাগে সেইটো দাবীজনক কৰিবই লাগিব আৰু তেখেতসকলৰ অনু প্ৰতিষ্ঠানসমূহত থলুৱা নিযুক্তি নব্বৈ শতাংশ বাধ্যতামূলক কৰিব পাৰিব অগ্ৰাধিকাৰ দিব লাগিব নিশ্চিতভাৱে এনেধৰণে বহুকেইটা দাবী তেওঁলোকে যি প্ৰস্তাৱ লৈছিল এই থলগিৰি মঞ্চ গঠনৰ সময়ত আৰু তাৰপিছতে দেখা গৈছে এতিয়া তেওঁলোকে কাৰ্যকৰীকৰণৰ বাবে জিলা আয়ুক্তৰ কাষ চাপিছে আৰু আয়ুক্তক ইতিমধ্যে তেওঁলোকে প্ৰদান কৰিছে এক বিশেষ স্মাৰক পত্ৰ আৰু তেওঁলোকে কৈছে যে অসমীয়া ভাষাটো বাধ্যতামূলক কৰিবই লাগিব বিশেষকৈ অনা অসমীয়া যিসকল ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই সময়ত অসমীয়া ভাষা প্ৰয়োগ বাধ্যতামূলক কৰিবই লাগিব তাৰ উপৰিও তেওঁলোকে ভূমি ক্ৰয় বিক্ৰয়কে ধৰি থলুৱা নিযুক্তিৰ ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিছে আৰু অনাগত দিনত তেওঁলোকে তেওঁলোকে ৰাখিব বুলি উল্লেখ কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এইটিন এপ